ইমানবোৰ মানুহক পিৰ পিৰাই থকা দেখি আপোনালোকে ভাবিছে চাগে কি হৈছেনো ৰ'ব একফালৰ পৰা ধুনীয়াকৈ কৈ আছোঁ মানে আমাৰ কলেজত আজিৰে পৰা আৰম্ভ হৈছে এনুৱেল স্পৰ্টছ আৰু তাৰ কাৰণে আমি সকলোৱে ৰাতিপুৱা সোনকালে আহি এয়া সমবেত হৈছোঁ পতাকা উত্তোলন কৰিবৰ কাৰণে আৰু এয়া দেখিছে আমাৰ কলেজৰ ছোৱালীহঁত কিমান বেছি ষ্টাইল প্ৰেমী খেলিব যোৱাৰ আগতেও লিপষ্টিক কাজো লগাবলৈ এৰা নাই যিহেতু আমাৰ কলেজৰ নিজাকৈ এখন স্কুল ফিল্ড নাই সেইটো কাৰণে আমাৰ কলেজৰ ওচৰতে থকা এখন স্কুলৰ ফিল্ডখনলৈকে আমি চবেই গলো আৰু এই যে ক্লাছ নকৰি চবেই খেলিব আহিব পাইছে তাকে লৈ দেখিছে নাই চবৰে বিৰাট ফূৰ্তি ফিল্ডলৈ অহাৰ পিছত অকণো সময় দেৰি নকৰাকৈ খেলসমূহ এফালৰ পৰা হৈ যাব ধৰিলে সকলোৱে বিৰাট ফূৰ্তি কৰি আছিলো কিন্তু কিয় জানো মনৰ কোনোবা এটা কোণত কিবা এটা অজান দুখে আগচি ধৰিছিল আচলতে দুখ দুটা এটা হ'ল যে দুহেজাৰ পঁচিছ চনৰ পিছত আমিবোৰে কেতিয়াও আৰু ষ্টুডেণ্ট হৈ এনেকৈ খেলিব নাপাম আৰু আনটো দুখ হ'ল শৈশৱটোৱে যে বৰকৈ আমনি কৰিছিল বাৰু বাৰু যি হৈছে সকলোতো সময়ৰে আহ্বান গতিকে সময়ৰ সৈতে সোঁতত সোঁত মিলাই আগুৱাবই লাগিব এয়া হৈছে আমাৰ কলেজৰ বাহু বুলি ল'ৰাহঁত দেখিছে সিহঁতৰ বাহুত কিমান শক্তি আছে পিছে কোনোবা দুজন আকৌ ধাবলাং খাই পৰিও গৈছে আপুনি বাৰু কেইবাৰ মাৰিব পাৰে জনাবচোন এইবাৰ আহিল আমাৰ ছোৱালীহঁতৰ কাবাডীৰ পাল দেখিছে নাই কি যুঁজ সিহঁতৰ খেলিবৰ কাৰণে কেৱল ধৰাই নহয় ধৰি দাঙিও দিয়ে বাপেকে আৰু একেবাৰে শেষত মোৰ এটা স্পেচিয়েল জাপেৰে আজিলৈ সামৰিছোঁ বাই